সন্তানৰ পিতৃ হ'ল অষ্ট্ৰেলিয়াৰ অলৰাউণ্ডাৰ গ্লেন মেক্সৱেল। পত্নী ভিনি ৰমনে শ্বেয়াৰ কৰিলে ফটো। অনুৰাগীৰ শুভেচ্ছাৰ বৰষুণ। এদিনীয়া বিশ্বকাপৰ পূৰ্বে সন্তানৰ পিতৃ হ'ল অষ্ট্ৰেলিয়াৰ অলৰাউণ্ডাৰ গ্লেন মেক্সৱেল। নিজৰ ছ'চিয়েল মিডিয়াত এই কথা ৰাজহুৱা কৰিলে মেক্সৱেলৰ পত্নী ভিনি ৰমনে। যোৱা 11 ছেপ্টেম্বৰত গ্লেন মেক্সৱেল আৰু ভিনি ৰমনৰ দাম্পত্য জীৱনলৈ আহিল এটি দেৱশিশু। নৱজাতকৰ নাম প্ৰকাশ কৰিছে ভিনি ৰমনে। ছ'চিয়েল মিডিয়াত ভিনিয়ে ল'ৰা সন্তানটোৰ এখন ফটো শ্বেয়াৰ কৰি লিখিলে এনেদৰে, 11/9/2023 লুগান মেভাৰিক মেক্সৱেল। ভিনি ৰমনে পৰিয়ালৰ নতুন সদস্যক ছ'চিয়েল মিডিয়াযোগে এনেদৰে পৃথিৱীৰ বুকুলৈ স্বাগতম জনালে। ইয়াৰ পাছতে তাৰকা দম্পতীক শুভেচ্ছাৰে উপচাই পেলালে অনুৰাগীসকলে। উল্লেখ্য যে 2017 চনত এজন উমৈহতীয়া বন্ধুৰ বিবাহৰ সময়ত সাক্ষাৎ ঘটিছিল গ্লেন মেক্সৱেল আৰু ভিনি ৰমনৰ। তাৰ পাছতেই আৰম্ভ হৈছিল ডেটিং। 2020 চনৰ মাৰ্চ মাহত পৰম্পৰাগত ভাৰতীয় ৰীতি নীতিৰে বাগদান অনুষ্ঠান সম্পন্ন হৈছিল দুয়োৰে। 2022 চনৰ মাৰ্চত দুয়ো বিবাহপাশত আবদ্ধ হৈছিল। এই উপলক্ষে অষ্ট্ৰেলিয়াত এক খ্ৰীষ্টান অনুষ্ঠান আৰু তাৰ পাছত মেলবৰ্ণত পৰম্পৰাগত তামিল অনুষ্ঠানৰ মাজেৰে বিবাহ সম্পন্ন হয়। ইফালে 5 অক্টোবৰৰ পৰা ভাৰতত অনুষ্ঠিত হ'ব ICC এদিনীয়া বিশ্বকাপ ক্ৰিকেট। বিশ্বকাপৰ অষ্ট্ৰেলিয়া দলৰ এগৰাকী নিৰ্ভৰযোগ্য সদস্য হ'ল গ্লেন মেক্সৱেল। 8 অক্টোবৰত ভাৰতৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াই বিশ্বকাপত অভিযান আৰম্ভ কৰিব। ইয়াৰ বাবে প্ৰস্তুত হৈছে পেট কামিন্সৰ নেতৃত্বৰ অষ্ট্ৰেলিয়া দলৰ লগতে গ্লেন মেক্সৱেলো। বিশ্বকাপৰ খেলপথাৰত নমাৰ পূৰ্বে পিতৃত্বৰ গৌৰৱ অৰ্জন কৰি আনন্দিত অষ্ট্ৰেলিয়াৰ অলৰাউণ্ডাৰগৰাকী। অনুৰাগীয়ে আশা কৰিছে নতুন সদস্যৰ আগমনে গ্লেন মেক্সৱেল আৰু ভিনি ৰমনৰ দাম্পত্য জীৱন কৰি তোলক পৰিপূৰ্ণ। সমাগত এদিনীয়া বিশ্বকাপতো গ্লেন মেক্সৱেলে দাঙি ধৰক উন্নত ক্ৰীড়া প্ৰদৰ্শন। নিউজ ডেস্ক ৰিপোৰ্ট, অলিম্পিয়া স্পৰ্টছ।